কি খবর আপনার? আশা করছো সকলে ভালে আছে। মোরও ভালে। আপনার পূজা কেন গল বাৰু? ভালে ভালে পার হলনে? আজি মই আপনার ওসর ব্লগ লৈ অহা নাই, আহিছো এটা বেলেগ এটা বস্তু লৈ। মই আজি আপনার ওসর লৈ আহিছো এটা জলকিয়ার আচারের রেসিপি, খুব সহজতে আর কম সময়তে বনাব পাৰে। গতিকে ভিডিওটো শেষলৈকে চাই থাকিব, আৰু যদিহে চাই ভাল পায় তেনেহলে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব। তেনেহলে বলক আজি আৰম্ভ কৰো আমাৰ জলকীয়া আচাৰ ৰেচিপি। হে ফ্ৰেণ্ডছ, আজি আমি বনাব লৈছোঁ জলকীয়া আচাৰ। এয়া মই প্ৰথমতে জলকীয়াখিনি ঠাৰিৰ সৈতে ধুই লৈছোঁ। ধুই পেলাই ভালকৈ ৰ'দত শুকুৱাই লৈছোঁ। এতিয়া মই ঠাৰিখিনি ছিঙি পেলাই জলকীয়াখিনি দুফালকৈ কাটি ল'ম। আৰু এয়া মই জলকীয়াখিনি দুফালকৈ কাটি লৈছোঁ। গোটা গোটা হৈ থাকিলে ভালকৈ ভিতৰত মচলাটো নোসোমায়, সেইকাৰণে মই জলকীয়াখিনি দুফালকৈ কাটি লৈছোঁ। কালাৰটো দেখিছেনে জলকীয়াখিনি কিমান ধুনীয়া কালাৰ এটা আহিছে চাওকচোন। আৰু মচলাৰ কাৰণে মই লৈছোঁ এইফালে দুটা নহৰু। নহৰুটো অপশ্যনেল হয়, আপোনালোকে যদি খাই ভাল পায় দিব আৰু যদি বেয়া পায় তেতিয়াহ'লে নিদিব। এয়া অকণমান পাঁচফোৰণ, এইখিনি হৈছে চফ, এইখিনি হৈছে সৰিয়হ দুচামুচমান লৈছোঁ, আৰু এইখিনি হৈছে গোটা জিৰা। প্ৰথমতে মই এই শুকান মচলাখিনি অকণমান কেৰাহীত 30 ছেকেণ্ডমানৰ কাৰণে গৰম কৰি ল'ম। তাৰপিছত এইখিনি এটা মিক্সাৰত দি পেলাই গ্ৰাইণ্ড কৰি ল'ম। আৰু নহৰুখিনি খুব বেছি মিহি পেষ্ট বনাব নালাগে, অকণমান থেতেলিয়াই ল'লে হ'ল, বা আপোনালোকে ভাবিলে মিহিকৈ কুটি ল'লেই হ'ল। এতিয়া প্ৰথমতে মই এইখিনি ভাজি লওঁ, ভাজি পেলাই পিচি লওঁ। গেছৰ ফ্লেমটো অন কৰি লৈছোঁ। লৈ পেলাই এখন কেৰাহী এখন পাতি দিছোঁ। এতিয়া কেৰাহীখন গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হৈছেই, মই এতিয়া ইয়াত শুকান মচলাখিনি দি দিম। এতিয়া মই শুকান মচলাখিনি অকণ ড্ৰাই ৰোষ্ট কৰি লওঁ, বেছি নহয় যাতে ইয়াৰ কেঁচা ভাৱটো যায়, সিমানখিনিলৈকে মই অকণ ভাজি লওঁ। এয়া চাওক, এয়া এইখিনি হৈছে, ফুটিবলৈ আৰম্ভ কৰিছেই। আৰু অকণমান সময় ভাজি ল'ম যাতে ইয়াৰ পৰা ধুনীয়া এটা গোন্ধ ওলায় আৰু ইয়াৰ কেঁচা ভাতটো নাইকিয়া হৈ যায়। সিমানখিনি সময়লৈকে মই এইখিনি ভাজি ল'ম। মচলাখিনি ৰোষ্ট হৈ গ'ল। এতিয়া মই এইখিনি গ্ৰাইণ্ডাৰত দি পেলাই অকণ পিচি ল'ম। আৰু এইফালে মই এতিয়া কেৰাহীত তেল অলপ দি গৰমাই ল'ম ভালকৈ। তেলখিনি একদম ধোঁৱা ওলোৱালৈকে মই গৰম হ'ব দিম। যেতিয়া এইখিনি ধোঁৱা ওলাব তেতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰি এইখিনি ঠাণ্ডা হ'ব দিম। এয়া চাওক, এতিয়া তেলখিনি ভালকৈ গৰম হৈ গ'ল, ইয়াৰ পৰা ধোঁৱা ওলাইছে। এতিয়া এইখিনি আমি ফ্লেমটো বন্ধ কৰি পেলাই থৈ দিম। এয়া মই মচলাখিনি শুকানে পিচি ল'লোঁ, আৰু এইখিনি নহৰুখিনি অকণমান সেই মিক্সাৰটোতে অকণমান মানে ৰাফকৈ চপ কৰি ল'লোঁ। এয়া চাওক, এতিয়া মই এইখিনি এইটোত মিক্স কৰিম। আৰু এইফালে চাওক, এয়া মই পিঠাগুড়ি খুন্দি থৈছোঁ ৰিচিক খোৱাবৰ কাৰণে। এইফালে এয়া মই ৰিচিৰ কাৰণে পিঠাগুড়ি খুন্দি থৈছোঁ, ভাবিছোঁ তাক এক টাইম পিঠাগুড়ি খুৱাম, সেইকাৰণে পিঠাগুড়ি খুন্দি থৈছোঁ। মই এতিয়া এটা চৰিয়া লৈছোঁ, ইয়াতে মই প্ৰথমতে জলকীয়াখিনি দি দিম। তাৰপিছত ইয়াত দিম মই শুকানে পিচি থোৱা মচলাখিনি। এইখিনি মই ধুনীয়াকৈ এনেকৈ চামুচ এখন লৈ মিক্স কৰি দিম। এয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। তাৰপিছত এতিয়া তেলখিনিও ঠাণ্ডা হৈছে, মই চাম ঠাণ্ডা হৈছেনে নাই অলপ। তাৰপিছত ইয়াত নহৰুখিনি দি দিম যাতে তাকে নহৰুখিনি কেঁচা ভাৱটো গুচি যায়। এয়া দেখিছে নহৰুখিনি জ্বলি যোৱা নাই, মানে মোৰ তেলখিনি এতিয়া ঠাণ্ডা হৈছে। ভালকৈ মিক্স কৰি দিলোঁ
ইয়াত মই এতিয়া দি দিম মোৰ নহৰুখিনি, যাতে নহৰুখিনি কেঁচা ভাপটো গুচি যায়, আৰু অকণ লৰাই দিম মই। আৰু এয়া চাওক, নহৰুখিনি দি মই অকণ লৰাই দিম। মই কিন্তু গেছৰ ফ্লেমটো অফ আছে, দেখিছেনে? কিন্তু তেলখিনি যে গৰম হৈ আছে, সেইকাৰণে নহৰুখিনি ইয়াতে ধুনীয়াকৈ মানে কেঁচা ভাপটো ইয়াতে আঁতৰি যাব ধুনীয়াকৈ। আৰু ইয়াত মই দিম অকণমান হালধি, যাতে আচাৰখিনিত এটা ধুনীয়া কালাৰ আহি যায়। দেখা কৰি দিয়া, ইয়াত দেখিছেনে? এইখিনি মই হালধি ইয়াত এতিয়া ধুনীয়াকৈ দি দিম, দি পেলাই লৰাই দিম এইখিনি ধুনীয়াকৈ। দেখিছেনে তেলখিনিত কি ধুনীয়া এটা কালাৰ আহি গৈছে? আৰু এতিয়া মোৰ জলকীয়াখিনিত দিম নিমখ, নিমখটো দিব আমাৰ পৰি বাইদেৱে। দিয়া সৰহকৈ, দে এক চামুচ দিয়া। জলকীয়া আচাৰ নিমখটো অকণ সৰহকৈ লাগে, গতিকে নিমখটো আপোনালোকে দিব জোখমতে। আৰু দিয়া আৰু এক চামুচ দিয়া। দিয়া আৰু অকণ দিয়া, আৰু অকণ দিয়া। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ এনেকৈ মিক্স কৰি, ঐ এপাকে ঢেৰ দি দিলা। নালাগে একো নাই, এতিয়া এইখিনি ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'লোঁ। লৈ পেলাই ইয়াত মই গৰমাই থোৱা এইখিনি তেলখিনি এইখিনি ইয়াত ঢালি দিম। চাওঁতে হাত হতাই দিয়া, এইখিনি এৰুৱাই দিয়াচোন ইয়াত থকাখিনি। এয়া এতিয়া মই ইয়াত তেলখিনি ধুনীয়াকৈ ঢালি দিলোঁ, দি পেলাই এতিয়া মই ধুনীয়াকৈ আচাৰটো এটা ধুনীয়া মিক্স কৰি দিম। আপোনালোকে ইয়াত ভিনেগাৰ দিব পাৰে, কিন্তু মোৰ আজি ভিনেগাৰ আনি থোৱা নাছিলে, সেইকাৰণে মই ভিনেগাৰ নিদিলোঁ, গতিকে এনেকৈয়ে বনাইছোঁ। আপোনালোকে চাওক, এয়া এইখিনি এতিয়া ধুনীয়াকৈ, আৰু চাওক এয়া ধুনীয়াকৈ এইখিনি এবাৰ মিক্স দি দিব। এয়া চাওকচোন আচাৰটো কি ধুনীয়া এটা কালাৰ আহিছে, দেখিছেনে? দেখাততো ভাল লাগিছে। হাতটো এতিয়া মই এইখিনি ধুনীয়াকৈ অকণ সময় এনেকৈ ঠাণ্ডা হ'ব দিম, গৰমে গৰমে বটলত নভৰাওঁ, কাৰণ গৰমে গৰমে বটলত ভৰালে আচাৰখিনি বেয়া হৈ যাব। এইখিনি অকণ সময় ঠাণ্ডা হ'ব দিম, তাৰপিছত মই বটলত ভৰাম আৰু আপোনালোকক দেখুৱাম কেনেকুৱা আছে। আপোনালোকে কমেণ্ট কৰি জনাবচোন বা আচাৰটো দেখিবলৈ কেনেকুৱা লাগিছে। খুব কম সময়তে আৰু খুব কম বস্তুৰে ঘৰতে বনাব পৰা এটা সহজ আচাৰ, গতিকে আপোনালোকে ট্ৰাই কৰি চাবচোন, খাবলৈও খুব টেষ্টি হয়। মই আগতেও এনেকৈ বনাইছোঁ আৰু সেইকাৰণে এতিয়াও বনাইছোঁ। আমি জলকীয়াখিনি আনিছিলোঁ শ্বিলঙৰ পৰা, তাৰপিছত মানুহজনে ক'লে যে অতখিনি জলকীয়া আনি নষ্ট হৈ যোৱাতকৈ তুমি অকণ আচাৰ বনাই থৈ দিবা, সেয়ে ভাবিলোঁ আচাৰ বনাওঁ, তাকে বনাই থৈছোঁ। আপোনালোকেও বনাই খাই চাবচোন, খাবলৈ ধুনীয়া হয় আৰু খুব কম সময়তে হয়, সহজতে হয়, গতিকে এবাৰ ট্ৰাই কৰি চাব। আৰু যদি খাই ভাল পায় তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব। আৰু এয়া মই এটা লৈছোঁ চিচাৰৰ বটল, বটলটো দেখুৱাব লাগিব, চিচাৰৰ বটল। এই বটলটো মই ধুনীয়াকৈ ধুই পেলাই শুকুৱাই লৈছোঁ, চাব যাতে অকণো পানী নাথাকে, কাৰণ পানী থাকিলে আচাৰটো বেয়া হৈ যাব। এতিয়া মই এইখিনি ইয়াত ধুনীয়াকৈ ভৰাই দিম। আৰু এয়া হৈ গ'ল, আৰু চাওক এয়া দেখিবলৈ কিমান ধুনীয়া লাগিছে, দেখিছেনে? এয়া হৈ গ'ল আমাৰ টেষ্টি টেষ্টি আচাৰ ৰেডি। এয়া চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈও ধুনীয়া হৈছে। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু মোক কমেণ্টত জনাব। আৰু এতিয়া এইখিনি আমি ধুনীয়াকৈ এনেকৈ শাকৰটো মাৰি থৈ দিম, ফটো মাৰি থৈ দিম। ইচ্ছা কৰিলে আপোনালোকে এইটো ৰ'দতো দিব পাৰে, আৰু ইচ্ছা নকৰিলে ৰ'দত নিদিলেও কথা নাই।
আমার ঠান্ডা হওয়ার পিছন বোতলত ভরাই থব, তেতিয়া আচারটো বহুত দিনলে ভাল হয়ে যাব। এয়া হয়ে গেল আমার টেস্টি টেস্টি আচার। দেখিলে আজি কেনেকে জলকীয়া আচার বনালো, গতিকে আপনাদেরকেও ঘরত এবার ট্রাই করে চাব। খুব কম সময়তে হয়ে যায় আর বস্তুও বেশি নালাগে, খুব কম বস্তু লাগে। গতিকে ভাবিছো আপনাদেরকেও ঘরত এবার ট্রাই করে চাব আচারটো, আর খাই কেনেকুয়া পালে, বনালে নে নাই প্লিজ মোক জানাব। তেনেহলে আজি ভিডিওটো ইমানতে সামৰণি মাৰো। যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক এটা কৰি দিব আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব। তেনেহলে আজিলৈ আহোঁ, বাই বাই।